Guys, good morning and welcome back to my YouTube channel. So good morning from Aita Ghor, Tengakhat. So just uthilo, uthile. Cha khalo. Aru etia ei bhaiti taile kheli ase alot. Ei kheli ase. Hello. Chup. Aru baki road dise bahut garam ase yat. So ekhon mo gari khon aru mama gari khon. এতিয়া ওলাই যাম অলপ পাছত দেখাম আৰু গাড়ীখনৰ কি ফিচাৰ আছে সেইবোৰ দেখাম সব দেখাম কালি দেখাম কৈছিলোঁ বাকি মায়ে কি কৈছে চাওঁ বলক দুধৰ পৰা ভাত খাই আছে কি এনাৰ পৰা ভাত বনাই আৰু মা গা ধুই আছে পুৰা নাৰিকল লগানে খতম হৈ গ'ল আকৌ নাৰিকল ধেৰ লাগি আছিলে ইয়াত So guys, মোৰ গাড়ীখন বহুত লেতেৰা হৈছে এখন ধুব লাগিব অলপ পাছত ওলাই যাম ধুনীয়াকৈ অলপ ফুৰি আহিম চামগৈ জেগা কি আছে কি নাই বলক গাড়ীখন ৱাশ্বিং কৰিম অলপ চাফা কৰোঁ বহুত লেতেৰা হৈ গ'ল গাড়ী এতিয়া গাড়ীখন অলপ ধুই লওঁ বহুত লেতেৰা হৈছে Hello guys, গাড়ী ধুইছে এতিয়া এইটো আমাৰ ভাইটি সুমনটো বহুত উৎপতীয়া এইটা খাই আছে চকপতি খোৱাটো মুখখন চাওক আপুনি মুখখন চাওক So guys গাড়ীখন ধুই ল'লোঁ পূৰা অলপ ক্লিন কৰি ল'লোঁ চ' এতিয়া ভাত খাম মায়ে ভাত বাঢ়ি আছে গা চা ধুই ল'লোঁ তাৰপিছত ওলাই যাম ফুৰিবলৈ মানুহ ধেৰ হৈছে আমাৰ ঘৰত মায়ে পৰা ভাত বাঢ়ি আছে কি বনাইছে আজি দালি বিলাহী সালাড তাৰপৰা ব্ৰইলাৰ মাংস আলু আৰু মাছ ব্ৰইলাৰ মাংস আলু তো পুৰা বনাইছে আজি মাংস মাছ চব ধেৰ বনাইছে গাড়ী পাৰ্টি চ' গাইজ এতিয়া এনেই ওলাই যাওঁ অলপমান ফুৰিবলৈ তো বোলক আৰু টেষ্ট ৰাইড কৰি চাম কেনেকুৱা লাগে কি চ' গাইজ এটা অলপ ওখ আছে নিউ ড্ৰাইভাৰ হয় ন অলপ প্ৰব্লেম হৈছে এইটো তো এখন অঁতৰাব লাগিব এতিয়া চ' গাইজ আমি এতিয়া আহি পালোহি তো এইটো কয় বুঢ়ীদিহিং নদী তো এইটো আমাৰ এনাইহঁতৰ ঘৰ অলপ পাৰ হৈ কেনে আছে তো অলপ দূৰ আহিব লাগে তো ইভিনিং টাইমত ভাল লাগিছে পূৰা ঠাণ্ডা আৰু আমাৰ লগত গোটেই চিল্লা পাৰ্টি আহিছে পুৰা ইয়াত পুৰা মাছ মাৰি আছে পানী শুকাই গ'ল এইটো কেম্প কি এইটো কেম্প নহয় এইটো ছানছেট হৈছে আৰু তো তলত গৈ ফটো মাৰি আছে চবেই চ' গাইজ এতিয়া দেখাম কালিতো দেখুওৱা নহ'ল একোৱে তো ষ্টকত এইটো এনেকৈ ষ্টকত শুনাইছিলে আমি ইয়াত বহুত এচেচিছ লগালোঁ তো কি কি লগাইছোঁ চব দেখাই দিম আৰু ভিতৰত কি ফিচাৰ আছে নতুন ফিচাৰ আছে সেইটো দেখাই দিম বোলো গাড়ীখন ঘূৰাই লওঁ ইয়াত দেখাইছোঁ ধুনীয়াকৈ এইটো জেগাটো ডাঙৰ আছে তাতে দেখাইছোঁ চ' গাইজ ফ্ৰণ্টৰ পৰা ষ্টাৰ্ট কৰিছোঁ আমি ফাৰ্ষ্ট লগালোঁ এইটো ষ্টকত নাহে এইটো লগালোঁ এচেচিছ ভিতৰত তাৰপিছত এইটো লগালোঁ দুই চাইডে তাৰপিছত মিৰত লগালোঁ তাৰপিছত এইটো তাৰপিছত ড'ৰ গাৰ্ড তাৰপিছত এইটো বেকলাইট তাৰপিছত এইটো তাৰপিছত আৰু বাছ এইকেইটা চ' গাইজ ডিগ্গিত বুট গাৰ্ড লগালোঁ এইটো গোটেই এচিছখিনি লগোৱা কষ্ট পৰিলে 18,000 পৰিলে তো বহুত কষ্টলি আছে তো বাকী বলক ইণ্টেৰিয়ৰ দেখাম বলক ইণ্টেৰিয়ৰ কি ফিচাৰ আছে চ' গাইজ এইটোৱে নতুন বেলিনো ইণ্টেৰিয়ৰ লুকটো আৰু এখন টপ মডেল হয় এলফা ফাৰ্ষ্ট অফ অল এইটো বহুত ডাঙৰ কৰি দিলে চ' নেক্সট ইয়াত যোনটো হাইলাইট ফিচাৰৰ এইটো মানে এটা ভাল কামো
যেতিয়া আপুনি যদি ৰাস্তাত গৈ আছে তো বাই চান্স যদি আপোনাৰ তললৈ চাব লাগে ন চ' মিটাৰ চিটাৰবোৰ চেক কৰিবলৈ তো এইটো তলত নাচাবলৈ মানে এইটো ওপৰত দি দিছে বাছ ইয়াত ধুনীয়াকৈ মানে চাই থাকিব পাৰিব যোনে ড্ৰাইভাৰ চলাব তো হেড আপ ডিছপ্লে এইটো যদি আপোনাক লাগেতো অন বি কৰি থ'ব পাৰে যদি নালাগে এইটো অফ বি কৰি দিব পাৰে বাছ এইটো হোল্ড কৰি থ'লে হৈ গ'ল এইটো হোল্ড কৰি দিলোঁ এইটো অফ হৈ গ'ল দেখিলে আকৌ যদি আপোনাক খুলিব লাগে বা ৰাস্তাত ড্ৰাইভিং কৰি থাকে তেতিয়া এইটো খুলি ল'ব এইটো এনে খোল খাই যাব তো আপুনি যদি গাড়ীখন ৰানিং কৰি গৈ থাকে তো তাত চব দেখাই থাকিব ফিউল কিমান আছে কিমান স্পীডত গৈ আছে চব দেখাই থাকিব তাত এখনত 360 কেমেৰা দিছে যদি ওচৰত কিবা কিবি আছে তো চাব পাৰিব এইটো দেখাই দিওঁ এইটো বিউটি পিল হৈ যাব এইটো চাওক এইটো পূৰা 360 কেমেৰা হয় তো গাড়ীখনৰ ওচৰত কোনোবা আছে চব দেখা পাই যাব তো বাকী সিমানেই আৰু ইয়াৰ পৰা গৈ থাকিম আৰু এতিয়া সোনকালে তাৰপিছত অলপমান ওলাই আহিলোঁ যদি নতুন গাড়ী যে অলপ ফুৰি আহিলোঁ বাকী আগফালৰ পৰা লোকটো এইটো DRL কেইটা লাফেল্লো So guys, এতিয়া মই চলাওঁ টেষ্ট ৰাইড ৰ'বা এতিয়া আপোনালৈ যাম কিনিবলৈ যাওঁ So guys, এইটো নাইট বেলিনো লুক 2022 বেলিনো ৰাতি এনেকুৱা লাগে দেখিবলৈ ফ্ৰণ্ট পৰা বেক So guys, চলাবলৈ পূৰা মজা স্মুথ আছে পূৰা আমি আহিছোঁ বজাৰ কৰিবলৈ কিবা বজাৰ কৰি লৈ যাওঁ তাৰপিছত এতিয়া চিধা ঘৰ যাম আহি পাই গ'লোঁ এতিয়া ঘৰ কোনোৱে নাই ঘৰত So guys, কেনেকুৱা পালে ক'ব আৰু এইটো ভিডিঅ' ইয়াতে এণ্ড কৰোঁ নেক্সট ব্লগত লগ পাম বাই বাই টাটা টিল যদি ভাল লাগে শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰি দিব টিল দেন বাই বাই গুড নাইট টাটা